স্বাগতম জানাইছো মিক্স আসামিস ইউটিউব চ্যানেলটলৈ। আপোনালোকৰ বাবে এটা বিগ আপডেট লৈ আহিছো। কালি মই এটা ভিডিও দিছিলোঁ, এখন ঘোষণা পত্র ওলাইছিলে, এইখন চাওক। ঘোষণা পত্রখন ইয়াত দিয়া আছিল যে অহা 4 মে তারিখে HS অর্থাৎ হায়ার সেকেন্ডারি রিজাল্ট দিব আৰু অলরেডি সিদ্ধান্ত হৈ গৈছিলে। কিন্তু কথাটো হল কি, নিট পরীক্ষা যেহেতু সমাগত, অহা দেওবাৰে নিট পরীক্ষা হব, সেখানে নিট পরীক্ষার আগত কোনো পধ্যে রেজাল্ট ঘোষণা নকৰে বুলি জনাইছে। আর কেতিয়া রেজাল্ট ঘোষণা করব, এই মাত্র একটা ভিডিও আউট হৈছে আৰু সেই ভিডিওটো প্রদান কৰিছে আমাৰ যিজন HSৰ হায়ার সেকেন্ডারি চেয়ারম্যান রুক্ম গোহাঁই বৰুৱাদেৱে। তেখেতে কি কৈছে শুনক, আৰু কেতিয়া রেজাল্ট দিব তেখেতের মুখেৰে শুনক। যিখন নোটিফিকেশন সোশ্যাল মিডিয়াত দেখিবলৈ পাইছো, এই নোটিফিকেশনখন সম্পূর্ণ ভুয়া আর মিছা। আমার রিজাল্ট প্রসেসিং চলি আছে, প্রায় সম্পূর্ণ হওয়ার পথত, এতিয়াও 2-4টা কুয়েরি আমালৈ আহি আছে, আর যেতিয়াই আমার কুয়েরিখিনি মিট হব তেতিয়াই আমি রিজাল্ট ঘোষণার কথা প্রকাশ করি। আসলতে আমি রিজাল্ট সম্পর্কত যেতিয়ালৈকে সম্পূর্ণ রিজাল্ট প্রসেসিং হৈ নুঠে সঠিককৈ কবলৈ টান, শিক্ষামন্ত্রী মহোদয় সেইটো কবলৈ অসুবিধা হব, মোৰ ক্ষেত্রতো অসুবিধা হব। আমি এটা ধারণা করে কওঁ আৰু আমি এটা নির্দিষ্ট সময় বান্ধি লওঁ, সেই সময়ৰ ভিতৰত আমি ৰিজাল্টৰ ফলাফল ঘোষণা কৰিবৰ বাবে। যোৱা বছৰ আমি 6 জুনৰ দিনা হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ৰিজাল্ট দিছিলোঁ, আৰু এইবাৰ মই চেষ্টা কৰিছিলোঁ যাতে এমাহৰ আগতে মই ৰিজাল্টটো দিব পাৰোঁ, আৰু সেইমতে ভাবিছোঁ 10 মে'ৰ ভিতৰত আমি ৰিজাল্ট ঘোষণা কৰিব পাৰিম। একেবাৰে পলম হোৱা নাই, কাৰণ CBSE ৰিজাল্ট ওলাবলৈ এতিয়াও বাকী আছে, আৰু আমাৰ যিটো ৰিজাল্ট প্ৰচেছিং, আমি 4টা ষ্ট্ৰীমত পৰীক্ষা পাতোঁ, আৰ্ট, ছায়েন্স, কমাৰ্চ এণ্ড ভকেচনেল, আৰু আমাৰ টোটেল নাম্বাৰ অফ ছাবজেক্ট হৈছে 93, আৰু এই 93টা ছাবজেক্টৰ ভিতৰত আমাৰ 2টা কোৰ ছাবজেক্ট থাকে, আৰু 91টা ছাবজেক্ট আমি প্ৰত্যেক ষ্টুডেণ্টৰ ইফাল সিফাল কৰিবলগীয়া হয়। গতিকে হায়াৰ ছেকেণ্ডেৰী যিটো ফাইনেল এক্সামিনেশ্যনৰ ৰিজাল্ট প্ৰচেছিং, ইট ইজ এ ভেৰি কমপ্লেক্স প্ৰচেছ, আৰু সেইকাৰণে ই অকণমান সময় লয়। আৰু মই এইটো কথা কেতিয়াও নাভাবোঁ যে আমাৰ ৰিজাল্ট দেৰি হ'লে হায়াৰ ডিগ্ৰীত এডমিশ্যনৰ কিবা অসুবিধা হ'ব, আৰু আপোনালোকক মই পুনৰবাৰ কৈছোঁ 10 তাৰিখৰ ভিতৰত ৰিজাল্ট আমাৰ হ'ব। কোনটো কথা সেইটো শুনিছে নেকি আপোনালোকে কেছ ফাইল কৰিব বুলি? এতিয়া মই বিং দ্য চেয়াৰমেন এলোন আই কান্ট টেক এনি ডিচিশ্যন, সকলো ক্ষেত্ৰতে, কিছুমান ক্ষেত্ৰত মই ল'ব পাৰোঁ কিন্তু এতিয়াও সিদ্ধান্ত লোৱা নাই। লেট মি ডিছকাছ, কাৰণ ভুৱা বাতৰিয়ে মানুহৰ মাজত এটা বিভ্ৰান্তিৰ সৃষ্টি কৰে, আনকি ল'ৰা ছোৱালীবিলাকে ৰিজাল্টৰ কথাত এই বাতৰিবোৰ পোৱাৰ লগে লগে তেওঁলোকৰ এটা অনিশ্চয়তাৰ সৃষ্টি হয়। মই ভাবোঁ যদি কিবা আমি কেছ ফাইল কৰিব, FIR ফাইল কৰিবলগীয়া হয়, মই চিন্তা কৰিম।